রামপুর নামের এখন গাঁত রামু নামের এজন খেতিয়ক নিজের পরিয়ালের লগত বাস করেছিল। রামুর বিলাহীর খেতি আছিল আর তারেপরা সি যি রোজগার করেছিল হেয়া দিয়ে নিজের পরিয়ালের ভরণ পোষণ করেছিল। রামুর ডাঙর পুত্র কিষণ পড়াশুনার বাবে শহরলৈ গৈছিল। রামুর খেতির উচরতে তার ককাই বনোয়া একটা প্রাইমারি স্কুল আছিল যেটু এতিয়া বন্ধ হয়ে গৈছিল। রামু হেতু খুলোয়ার বাবে বহুত চেষ্টা করে। রামুর ককা বর ভাল মানু আছিল কিন্তু জানো তেও স্কুলত নকল কিয় করালে। যদি তেতিয়া তেও তেনেকুয়া নকরালে হয় তেতিয়া হলে আজি আমার লড়া ছোৱালী কেটা এই গাঁৱৰ স্কুলতে পড়িলে হয় আৰু হিহতক পড়িবলৈ বাহিৰত যাবলৈ নালাগিলেহেতেন। আপোনালোকক এনেকুয়া কিয় লাগে কি মোৰ ককাই এই স্কুলত নকল কৰাইছিল যার বাবে স্কুলখন বন্ধ হৈ গল? স্কুল বন্ধ হওয়ার বেলেগ কিবা কারণও তো হব পাৰে। যেতিয়া সোৱা তেতিয়াই মোর ককা কিবা নে কিবা কয়ে থাকে। এতিয়া যেতিয়া গাঁৱৰ সবে এয়া চাই কি রামুর খং উঠি আছে তেতিয়া সকলোৱে তাক শান্ত করার চেষ্টা করে আর স্কুলখনক আকো খোলোৱাৰ বাবে কথা পাতে। তেতিয়া রামু সকলোক সরপঞ্চৰ ওচৰত গৈ কথা পাতিবলৈ কলে। নমস্কার সরপঞ্চ মহোদয়, মই আপোনাৰ ওচৰত আগৰ পৰাই বহুত বাৰ আহিছো কিন্তু আপুনি মোক মোৰ স্কুলখন খোলোৱাৰ কোনো বাটে নেদেখুৱায় আৰু আজি গাঁৱৰ মানুহো সেই বেপাৰতে কথা পাতিবলৈ আহিছে। এতিয়া সরপঞ্চ সকলোক চাই গম পাই গল কি এতিয়া মানুহ আৰু এনেই শান্ত নহয় আৰু তেতিয়া তেওঁ কলে কি এইবোৰ মামলা চৰকাৰৰ অধীনত আহে আৰু অকল তেওঁৱে স্কুলখনক খুলিব পাৰে। এনেকুৱাকৈ সিহঁতক তাৰপৰা উভতাই দিলে। কি হল দেউতা, আজি আপোনাক বৰ মনমৰা যেন লাগি আছে আৰু আজি আপুনি খেতিতো যোৱা নাছিল, মই সেইফালদিয়ে আপোনাক চাই আহি আছিলোঁ। পুত্ৰ, মই সৰপঞ্চৰ ওচৰলৈ গৈছিলোঁ, তুমিতো জানাই তোমাৰ ককাৰ স্কুলখন বহুত বছৰৰ পৰা বন্ধ হৈ আছে আৰু গাঁৱৰ মানুহ তেওঁৰ কথা বেয়াকে কয় আৰু সেয়া মোৰ একদম ভাল নালাগে আৰু সেইবাবে মই সেই স্কুলখন আকৌ খোলাব বিচাৰোঁ। কিষণে নিজৰ দেউতাক বুজালে কি এতিয়া সি আহি গৈছে আৰু সি নিজৰ ককাৰ ওপৰত লগা কলংকটো মুচি দিব আৰু স্কুলখন আকৌ খোলাই এৰিব। পিছদিনা পুৱাই পুৱাই কিষণ গাঁৱৰ সৰপঞ্চক লগ ধৰিবলৈ গ'ল। সৰপঞ্চে কিষণক সেয়াই ক'লে যি ৰামুৱে কিষণক কৈছিল। সৰপঞ্চ মহোদয়, আপুনি এই গাঁওখনৰ সৰপঞ্চ হয় আৰু আপুনি নিবিচাৰে কি আপোনাৰ গাঁৱতো এখন প্ৰাথমিক বিদ্যালয় হওক যাৰ বাবে গাঁৱৰ ল'ৰা ছোৱালী তাতেই শিক্ষা প্ৰাপ্ত কৰিব পাৰে? কিষণ, মই নিজেও বিচাৰোঁ কি মোৰ গাঁওখনত যেন এখন স্কুল হয় কিন্তু মই কি কৰিব পাৰোঁ? মই বহুত চেষ্টা কৰিছোঁ কিন্তু সেইটোৰ কোনো পৰিণাম নোলালে। এতিয়া কিষণ বুজি গ'ল কি সৰপঞ্চক কৈ একো লাভ নাই। কিষণ গম পাই গ'ল কি ইয়াতে মাথা মাৰি একো লাভ নাই আৰু তাক নিজে চহৰলৈ গৈ জিলাৰ বেছিক শিক্ষা অধিকাৰীৰ লগত কথা পাতি সব ঠিক কৰিব লাগিব। এই প্ৰাথমিক বিদ্যালয়ৰ যেন কোনোবা এটা নিৰ্ণয় কৰিব পৰা যায়। পিছদিনা সি তাৰ দেউতাক কৈ চহৰৰ বাবে ওলাই গ'ল। নমস্কাৰ ছাৰ, মোৰ নাম কিষণ হয় আৰু মই ৰামপুৰ গ্ৰামত থাকোঁ। মোৰ ককাৰ এখন প্ৰাথমিক বিদ্যালয় বহুত বছৰ ধৰি বন্ধ হৈ আছে আৰু সেইটোক মই আকৌ খুলিব বিচাৰোঁ যেন মোৰ গাঁৱৰ ল'ৰা ছোৱালীকেইটাও শিক্ষা পাব পাৰে। আপুনি মোক এয়া কওক কি ইয়াৰ বাবে মোক কি কৰিব লাগিব? চোৱা কিষণ, মই তোমাৰ ফাইল পঢ়িছো, স্কুল বহুত আগৰ পৰাই বন্ধ হৈ আছে যাৰ বাবে আপুনি স্কুলখন খুলিবলৈ অলপমান দিগদাৰ পাব আৰু বহুত চৰ্চাও হ'ব। কিষণ শিক্ষা অধিকাৰীৰ কথা শুনি গম পাই গ'ল কি সি পইচা বিচাৰি আছে, সেইবাবে সি তাৰ ওচৰত খৰচৰ কথা সুধিলে। তেতিয়া শিক্ষা অধিকাৰী তাক 20 লক্ষ টকাৰ কথা ক'লে। ইমান পইচা শুনা পাই কিষণৰ মাথা বেয়া হৈ গ'ল আৰু সি মনে মনে তাৰপৰা নিজৰ ঘৰলৈ উভতি আহিল। চাওক, মোৰ লাগি আছে কি আমাৰ গাঁৱৰ পৰা শিক্ষাৰ দেৱী মা সৰস্বতী মা খং কৰিছে আৰু সেইবাবে আমাৰ গাঁৱৰ স্কুলখন খুলিবই পৰা নাই। আমি সবে একত্ৰিত হৈ মা সৰস্বতীৰ পূজা কৰাই আৰু মানুহক খুৱাই তেওঁৰ ওচৰত বিনতি কৰিম। হ'ব পাৰে মা আমাৰ ওপৰত প্ৰসন্ন হৈ শিক্ষাৰ বৰদান আমাক দিয়ে আৰু আমাৰ গাঁৱতো শিক্ষা উভতি আহে। কিষণৰ কথা শুনি সমস্ত গাঁৱৰ মানুহ তাৰ বহুত প্ৰশংসা কৰিলে আৰু যেনেকুৱা কিষণে কৈছে তেনেকুৱাই এখন ডাঙৰ মন্দিৰ
আৰু অনুষ্ঠান গাঁৱত কৰালে আৰু ওচৰৰ গাঁৱৰ মানুহকো তাতে আহাৰ নিমন্ত্ৰণ কৰিলে। এতিয়া সৰস্বতী মাৰ পূজা আৰু অনুষ্ঠান বহুত ধুনীয়াকৈ সম্পূৰ্ণ হ'ল আৰু মা সিহঁতৰ ওপৰত প্ৰসন্ন হৈ সমস্ত গাঁৱৰ মানুহক দৰ্শন দিলে আৰু আশীৰ্বাদৰ ৰূপত যাদুই টমাটৰৰ স্কুলৰ বৰদান দি অদৃশ্য হৈ গ'ল। চালে আপোনালোকে, মায়ে আমাক বৰদান দিছে, তেনেকুৱাই যাদুই টমাটৰ স্কুল আমাৰ সন্মুখত আছে। বলা, সকলোৱে ইয়াক ভিতৰৰ পৰা চাওঁ। নহয় নহয় কিষেণ দাদা, আমি এই স্কুলৰ ভিতৰত নাযাওঁ, আগত তুমিয়ে ইয়াক চাই আহা, আমি পিছতে যাম ভাই। এতিয়া কিষেণ নিজৰ দেউতা আৰু সৰপঞ্চক লৈ স্কুলৰ ভিতৰত গ'ল। স্কুলৰ ৱালত টমেটো আঁকা আছিল আৰু সেইবোৰ জিলিকি আছিল। যেতিয়া কিষেণ স্কুলৰ ভিতৰত গৈ চালে, তাতে সব বস্তু নিজে নিজে কাম কৰি আছিল আৰু ক্লাছৰ ভিতৰত এখন ৰবট থিয় হৈ পঢ়াই আছিল। এতিয়া সিহঁত তিনিওজন বুজি পাই গ'ল কি এয়া কোনো সাধাৰণ স্কুল নহয়, এয়াতো যাদুইত বিলাহী স্কুল হয়। আৰু এতিয়া সিহঁত তিনিওজন স্কুলৰ বাহিৰত আহি গ'ল। ৰামু ভাই, মানি গ'লো তোমাৰ পুত্ৰক, যি কাম আমি চবে মিলি ইমান বছৰ ধৰি কৰিব নোৱাৰিলো, সেই কামটো আপোনাৰ ল'ৰাই এক মাহতে কৰি দেখাই দিছে আৰু আমাৰ গাঁৱকো শিক্ষাৰ আশীৰ্বাদ মা সৰস্বতীৰ পৰাই দিয়াইছে। সমস্ত গাঁও আপোনাৰ আৰু কিষেণৰ ঋণী হৈ থাকিব আৰু আজিৰ পৰা কোনেও ৰামুৰ দেউতাৰ কথা বেয়াকৈ নক'ব। সৰপঞ্চৰ কথা শুনি ৰামু বৰ ভাল পালে আৰু পুত্ৰক সাৱটি ধৰিলে। এতিয়া গাঁৱৰ সমস্ত ল'ৰা ছোৱালী সেই যাদুহী বিলাহী স্কুলত পঢ়িবলৈ যায় আৰু তাৰ পৰা পঢ়া শুনা কৰি বহুত ডাঙৰ ডাঙৰ কোম্পানীত চাকৰি কৰে। আৰু এতিয়া ওচৰৰ গাঁৱৰ ল'ৰা ছোৱালীও সেই যাদুহী বিলাহী স্কুলত পঢ়িবলৈ আহে। এতিয়া সেই গাঁওখনক মানুহ শিক্ষাৰ গাঁও বুলি কয় আৰু এইবোৰ দেখা পাই ৰামু আৰু কিষেণ বৰ আনন্দিত হয়।